প্রিয় দর্শক, বহু দিনের মূরত আজি রোদ উলাইছে, দুটা সরু সরু বাঁহ গাছ আছে। যা কালি মই বৌৰ লগত গৈ বৌৰ বাড়িরপরা লৈ আনিছিল। আজি বাঁহ গাছৰ আচার অলপ প্রস্তুত করো। এয়া চাহ খাই উঠিয়ে, ৰাতিপুৱাৰ চাহ খাই উঠিয়েই বাঁহ গাছখিনি এতিয়া ৰুকি লওঁ। মই কেনেকৈ বাঁহ গাছ ৰুকি আচার প্রস্তুত করি আপনার দেখাম। ভিডিওটো সম্পূর্ণরূপে চাব বুলি আশা করল। আহক যাও আমার পাকঘরলে। এটা ডাঙর চরিয়াত বাঁহ গাছ দুটা লৈ লৈছো আর পাকঘরের ফ্লোরত বহি লৈছো, নহলে অলপ অসুবিধা হয় স্ল্যাবত কাম করবলে। প্রথমেই বাঁহ গাছ দুটা সফা করে লৈছো, লগতে এটা খরাহি লৈছো। খরাহিটোত বাঁহ গাছের বাকলিবিলাক থৈ গৈছো। বাঁহ গাছ মেরিয়াই রখা এই বাকলি চটাক আমার দেউতাহতে আগতে চোলা বুলি কয়। সচাকৈ চোলার দরেই বাঁহ গাছটো মেরিয়াই এনেকৈ রাখে এই বাকলি চটাই। বাঁহ গাছ শুকাই লিকটিয়া হলে এই বাকলি গুছাবলৈ অসুবিধা হয়, কিন্তু এনেকৈ কেঁচাই কেঁচাই লগে লগে গুছাবলৈ খুবই ভাল। মই যোৱাকালি আনিছো সন্ধিয়া সময়ত, সেইকাৰণে এতিয়া গুছাবলৈ ভাল হৈছে। নেৰা নেপেৰাকৈ বৰষুণ দিয়াৰ কাৰণে বাঁহ গাজৰ খৰিচা অলপ প্ৰস্তুত কৰিছিলোঁ, পানী দিয়া খৰিচা। আপোনালোকক মই ভিডিঅ'ৰ লিংকটো দি দিম, সময় পালে চাই ল'ব পাৰিব। আজি মই এনে এবিধ আচাৰ প্ৰস্তুত কৰিম যিবিধ আচাৰ প্ৰস্তুত কৰিবলৈ মাত্ৰ এদিনৰ ৰ'দ লাগে। অৱশ্যে গোটেই দিনটো ৰ'দ থাকিব লাগিব। মাত্ৰ তিনিবিধ উপকৰণেৰে মই এই আচাৰ প্ৰস্তুত কৰিম, কিন্তু আপুনি গোটেই বছৰটো পাৰ হৈ যোৱাকৈ আচাৰখিনি ৰাখিব পাৰিব। মোৰ যোৱা বছৰৰ আচাৰ আছেই, দেখুৱাইছিলোঁ খৰিচাৰ ভিডিঅ'টোত, আপোনালোকে চাই ল'ব পাৰিব। বাকলি এৰুৱাৰ পিছত গাজৰ আগটো কাটি দিব লাগিব, গুৰিৰো টান অংশটো এনেকৈ কাটি দিব লাগিব। কাটি পেলোৱা টান অংশৰ পৰাও কোমল অংশ আমি বিচাৰি উলিয়াই পিছত কাটিম। এতিয়া গাছকেইটা এনেকৈ চফা কৰি ল'ব লাগিব। বাঁহ গাছটোৰ গাঁঠিয়ে গাঁঠিয়ে যিবিলাক ৰঙা হৈ থাকে সেই অংশবিলাক চফা কৰি দিব লাগিব। এয়া চাওক, এনেকৈ গুচাই চফা কৰি লৈছোঁ। প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। গাছ দুটা সম্পূৰ্ণ চফা হোৱাৰ পিছত এতিয়া মই ধুই ল'ম। পানী দিয়া খৰিচা প্ৰস্তুত কৰোঁতে যিফালে মই ৰুকিছিলোঁ সেইফালেই লৈ লৈছোঁ। এয়া চাওক, বাঁহ গাছ ৰুকিবলৈ হ'লে থিয় হৈ কিচেনৰ শ্লেবত ৰোকাতকৈও এনেকৈ যদি আপুনি বহি ল'ব পাৰে তেতিয়াহ'লে যথেষ্ট সুবিধা হয়, হাত দুখনৰ কষ্ট কম হয়। এইখিনিতে এটা প্ৰশ্নৰ উত্তৰ দিছোঁ, বাঁহ গাছ কিয় টেঙা নহয়? কেতিয়াবা বাঁহ গাছ টেঙা নহ'বও পাৰে পাঁচদিনৰ পিছৰলৈকেও, তেতিয়া শুকান থেকেৰা অথবা শুকান বগৰী অলপ ভৰাই দিব, নিশ্চয় টেঙা হ'ব। ৰুকি থাকোঁতে ওলমি অহা জাবৰ নিচিনাখিনি এনেকৈ কটাৰীৰে কাটি দিব, তেতিয়া ৰুকিবলৈ সুবিধা পাব, নহ'লে বহুত কষ্ট হ'ব আৰু অসুবিধা হয়। মানুহে সকলো প্ৰকাৰৰে বাঁহ গাছ খায়, কিন্তু বাঁহ গাজৰ ভিতৰত আটাইতকৈ উত্তম হৈছে ভলুকা বাঁহৰ গাজ। যেনেকৈ আমি সকলো ধৰণৰ কলডিল খালেও আটাইতকৈ উত্তমবিধ হৈছে ভীমকল অথবা আঠিয়া কলৰ ডিল। জাহাজী কলৰ দৰে কিছুমান কলডিল যেনেকৈ তিতা হয়, ঠিক তেনেকৈ বাঁহ গাজৰো কিছুমান বাঁহ গাজ টেঙা নহ'বও পাৰে, কিন্তু টেঙা কৰাৰ উপায় আছে। যেনেকৈ আমি তিতা কলডিল নিমখ পানীত ডুবাই তিতা ৰসটো নাইকিয়া কৰি খাব পাৰোঁ। এটা বাঁহ গাজ ৰুকি এয়া হৈ গৈছে, খুব ধুনীয়া হৈছে চাওকচোন। এই বাঁহ গাজটোৰ দৰেই সিটো বাঁহ গাজো মই এনেকৈ ৰুকি ল'ম। গাজৰ ফালে অলপ দীঘলকৈ ৰাখি আগটো যদি কাটে এনেকৈ আগলৈ অলপ টান টান থাকি যায়, এইখিনি পেলাই দিব লাগিব। মিহি নোহোৱা পৰি যোৱা বাকলিৰ টুকুৰাবিলাক এনেকৈ বুটলি লওক। বুটলি লোৱাৰ পিছত হাতেৰে মোহাৰি দিবও পাৰে, এনেকৈ চাওক মোহাৰি দিব পাৰে। যদি মোহাৰি দিলে আপোনাৰ পচন্দ নহয় তেতিয়াহ'লে আকৌ কটাৰীখন লৈ সেইখিনি কাটি দিব পাৰে। কথাতে কয় কিনা হাঁহৰ ঠোঁটলৈকে মঙহ, নহয়নে বাৰু? মই বাৰু কিনি অনা নাই, আমাৰ ডাঙৰ ককাইদেউৰ ঘৰৰ বাৰীৰ পৰা লৈ আনিছোঁ, ডাঙৰ বৌয়ে কাটি দিছে মোক। কিন্তু তথাপিও যিখিনি পাৰোঁ, যিমানলৈকে পাৰোঁ, গোটেইখিনি এনেকৈ কোমল কোমল অংশবিলাক কাটি উলিয়াই ল'ম। কলডিলত যেনেকৈ আমি কোমল অংশবোৰ কাটি উলিয়াওঁ তেনেকৈ কোমল অংশবিলাক কাটি উলিয়াই ল'ম। এয়া চাওক, এনেকৈ কাটি ল'ব পাৰে।
মুঠৰ ওপৰত বাকলিখিনি পেলাই দিম যেতিয়া যিমানলৈকে পাৰো সিমানলৈকে উলিয়াই এইখিনি কাটি লৈ লৈছোঁ। ৰুকনিৰ ভিতৰৰখিনিও এনেকৈ যিমান পাৰো সিমান উলিয়াই লৈছোঁ। মানুহে চিকটা ক'লেও উপায় নাই, কাৰণ মই মিতব্যয়ী হ'বলৈ ভাল পাওঁ আৰু নষ্ট কৰি বেয়া পাওঁ। ৰাতিপুৱা অলপ সময় বেলকনিৰ কাষত ৰ'দ পৰে, মই ইয়াতে উলিয়াই দিছোঁ। এখন ষ্টীলৰ কাঁহীত দিছোঁ, লগত এখন আইনা, নহ'লে কাউৰীয়ে মুখ দিব পাৰে, কাৰণ আইনাখনত যদি কাউৰীয়ে দেখি পায় নিজকে তেতিয়া মুখ নিদিয়ে। দুঘণ্টাৰ পিছত বাহিৰৰ বেলকনিলৈ লৈ আহিছোঁ। এয়া এনেকৈ থালিখন শুকাবৰ কাৰণে মাজে মাজে লুটিয়ালুটি কৰি থাকিব লাগিব। আচাৰৰ কাৰণে ৰুকি লোৱা বাঁহগাজখিনি কাঁহীখনৰ মাজলৈ লৈ গৈছোঁ। কাঁহীখনৰ কাষবিলাক শুকাব তেতিয়া। কেইটামান ঘৰৰ জলকীয়া ধুই ঠাৰি গুচাই লগতে দি দিছোঁ। পিছত আকৌ যেতিয়া জলকীয়া বেছিকৈ ওলাব আৰু যদি বৈয়ামত জেগা ওলায় তেতিয়া এনেকৈ জলকীয়া শুকুৱাই বাঁহগাজৰ আচাৰত ভৰাই দিম। কেতিয়াবা নিউজ পেপাৰৰ ক'লা ক'লা আখৰৰ ৰংবিলাক বাঁহগাজত সোমাই যায়। যিহেতু বাঁহগাজবিলাক বগা, সেইকাৰণে লিখা বগা কাগজ দুখিলা ইয়াত লৈ লৈছোঁ আৰু সেই কাগজতে বাঁহগাজখিনি উঠাই দিছোঁ, কাৰণ ইতিমধ্যেই বাঁহগাজখিনি অলপ জৰজৰীয়া হৈছে। পাতলকৈ মেলি দিছোঁ। মাজে মাজে আহি লুটিয়াই থাকিব লাগিব, মন কৰি থাকিব লাগিব, কোন মুহূৰ্তত বৰষুণ দিয়ে ক'ব নোৱাৰি। বাৰিষা বতৰ গম পাওঁ মানে অলপমান তিতিয়েই যায়। তেনেকৈ মোৰ জালুক আৰু জলকীয়াখিনি অলপ তিতিলে। আইনা অবিহনে গত্যন্তৰ নাই, কাৰণ কাউৰী, পাৰ, কপৌ চৰাই এইবিলাক আছে, কোন মুহূৰ্তত আহি মুখ দিবহি ঠিকনা নাই। ৰক্ষা পৰিলোঁ, শুকালে বৰ ধুনীয়াকৈ। কেতিয়াবা স্বাৰ্থপৰৰ দৰে ঈশ্বৰৰ নাম দিনটো ল'বলগীয়া হয়। আজি যাতে বৰষুণ নিদিয়ে, ৰ'দেই দিয়ক গোটেই দিনটো, সেইবুলিয়েই ঈশ্বৰৰ নাম লৈ আছিলোঁ আৰু শুকালে বৰ ধুনীয়াকৈ। এইখিনি এতিয়া চপাই লৈছোঁ। দিনটো বহুত কাম হ'ল আজি ৰ'দৰ কাৰণে, গৰমো সোমাইছে। মই ৰাতিলৈহে এইখিনি আচাৰ প্ৰস্তুত কৰিম, এতিয়া ৰাখি থৈ দিম। এই বছৰৰ শাওনৰ গৰম আজি একেদিনাই পাই গৈছোঁ। দিনটো গৰম আৰু কামৰ হেঁচা, এতিয়া এইখিনি ঢাকি থৈ দিম, ৰাতিলৈ যি কৰিম কৰিম আৰু। যিমান গৰম হ'লেও আজি মনটো ভাল। এয়া চাওক বাৰিষা কালৰ জালুক, জলকীয়া দুয়োখিনিয়ে ভালকৈয়ে শুকালে, তথাপিও দুদিনমান ৰ'দত দিব লাগিব। এদিন তিতি যি অৱস্থা হৈছিলে দেখুৱাম মই আপোনালোকক ভিডিঅ'ত। গোটেইখিনি এতিয়া চপাই লৈছোঁ। এতিয়া আচাৰখিনি বৈয়ামত ভৰাম। এটাতেই হ'ব যেন লাগিছে যদিও দুটা বৈয়াম লৈছোঁ, কি হয় চাওঁচোন। জলকীয়াখিনি একেলগে লৈ আনিছিলোঁ, এতিয়া জলকীয়াকেইটা মই ৰুকি ল'ম। জলকীয়া এইটো ভোট জলকীয়া ঘৰৰ, এইটো কেঁচিৰে কাটি দিছোঁ। বাকীবোৰ জলকীয়া সৰু যদিও কেইটামান দুটুকুৰা কৰি দিম কেঁচিৰেই, সেইকাৰণে বিচাৰি উলিয়াই ল'ম এনেকৈ ৰুকি। আচাৰখিনিৰ ক্লাইমেক্স, এয়া সোৱাদ অনুসৰি নিমখ মিহলাই দিছোঁ। যিসকলে এইবিধ আচাৰ প্ৰস্তুত কৰিব জানে সেইসকলৰ বহুতেই হয়তো হাঁহিব, ইমান সাধাৰণ এটা ভিডিঅ'ৰ কাৰণে ইমান সময় খৰচ কৰা দেখি। ন শিকাৰুসকলেও হয়তো কিছুমানে হাঁহিবও পাৰে, ভাবিবও পাৰে ইমান যে সহজ পদ্ধতিটো জনা নাছিলে, ইও এটা চিন্তনীয় বিষয় নহয়নে বাৰু। এয়া চাওক, এতিয়া নিমখখিনি মিহলাই দিলোঁ, তাৰপিছত এয়া ধাৰা মিঠাতেল কেঁচাকৈয়েই দিছোঁ। এই আচাৰ কেঁচা মিঠাতেলত বেছি ভাল লাগে খাই। আপুনি তেলখিনি পকাই ঠাণ্ডা কৰি দিব পাৰে, কিন্তু মই কেঁচাকৈ দিছোঁ। মছলাবিহীন কিছুমান আচাৰত কেঁচা মিঠাতেল দিলে খোৱাৰ সময়ত জনজননী এটা উঠে নাকত আৰু অৰুচি দূৰ হয়, সঁচাকৈয়ে ভাল লাগে। পঁইতা ভাতৰ লগতো ভাল লাগে এনেকুৱা আচাৰ। বগা ৰঙৰ কেঁচা বাঁহগাজখিনি ৰ'দত শুকোৱাৰ পিছত এটা বেলেগ ধৰণৰ ৰং লৈছিলে, মুগা বৰণৰ নিচিনা হৈছিলে। এয়া চাওক, ৰঙচুৱা মুগা বৰণৰ হৈছিলে। এতিয়া কেঁচা মিঠাতেল সানি দিয়াৰ পিছত হালধীয়া বৰণৰ হৈছে, সেইকাৰণেও মই ইয়াত হালধি দিয়া নাই। অৱশ্যে কেঁচা হালধি গোন্ধাই কেঁচা মিঠাতেলত। এতিয়া বৈয়ামত ভৰাম। বাঁহগাজ শুকালে বহুত কমি যায়। এয়া চাওক, দুটা বাঁহৰ গাজ প্ৰায় একাঁহী হৈছিলে ডাঙৰ ষ্টীলৰ কাঁহী এখনত। এতিয়া এনেকৈ চামুচেৰে হেঁচা মাৰি মাৰি ভৰাই দিব লাগিব। এটা বৈয়ামতে আচাৰখিনি আঁতি গ'ল।
এতিয়া আচাৰখিনিৰ ওপৰত কেঁচা মিঠাতেল আকৌ ঢালি দিছোঁ। মিঠাতেলেৰে আচাৰখিনি ডুবাই ৰাখিব লাগিব, তেতিয়া আপোনাৰ দুটা বেনিফিট হ'ব। প্ৰথমতে আচাৰখিনি নেভেকুৰে কেতিয়াও, দ্বিতীয়তে এই তেলখিনিৰ গোন্ধ আৰু সোৱাদ অপূৰ্ব হ'ব, কাৰণ বাঁহগাজৰ গোন্ধ সোমাব। তাৰ উপৰিও ইয়াত ভোট জলকীয়াৰ সোৱাদ পাব আপুনি, আৰু ভোট জলকীয়া যেতিয়া পকিব তেতিয়া মই আকৌ ইয়াত জলকীয়া ভৰাই দিম, খুবেই ভাল লাগিব। আচাৰখিনি কমেও এমাহলৈ ৰ'দ পৰা জেগাত ৰাখিম, তাৰপিছতহে খাম। আচাৰ যিমানেই পুৰণি হ'ব খাবলৈ সিমানেই সোৱাদ লগা হ'ব। প্ৰিয় দৰ্শক, বাঁহগাজৰ আচাৰৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলী বিদায় ললোঁ, নমস্কাৰ।